নমস্কাৰ প্ৰিয় বন্ধুসকল আজি ৰেখাজ আসামিস ৰেচিপিলৈ লৈ আনিছো বাঁহগাজ এই বাঁহগাজ প্ৰথমে মই বাঁহগাজখিনি ইয়াত দেখুৱাই লৈছোঁ মই এই বটলটোত বাঁহগাজ আৰু পানী ভিনেগাৰ দুচামুচ দি এনেকৈ তিয়াই থৈছোঁ আৰু এইখিনিও সৰু সৰুকৈ কাটি তিয়াই থৈছোঁ সৰু সৰুকৈ যিখিনি মই পিহনাত কাটি থৈছোঁ সেইখিনি মই অলপ উলিয়াই চেপি পেলাই আচাৰ কেনেকৈ বনায় তাকে দেখুৱাওঁ আৰু এইখিনি দেখুৱাইছোঁ যে অলপ অলপ কাটি থোৱা পাতল পাতলকৈ সেইখিনি আকৌ মই থৈ দিম সেইখিনি হাঁহ মাংস গাহৰি মাংসৰ লগত দি বইল কৰি খাবৰ কাৰণে থৈছোঁ সেইখিনিও মই পানী আৰু ভিনেগাৰ দি থৈ দিছোঁ এতিয়া মই পানী আৰু ভিনেগাৰ দি যিখিনি মই পিহি থৈছিলোঁ এইখিনি হয় এইখিনি মই এতিয়া আচাৰ বনাই দেখুৱাম খুব সহজ ভোট জলকীয়াৰ লগত এইখিনি এইকেইটা মই ভোট জলকীয়া লৈ লৈছোঁ ভোট জলকীয়াকেইটা ধুই ৰ'দত দি শুকুৱাই লৈছোঁ তাৰপিছত কাটি লৈছোঁ কাটি লৈ পেলাই কেনেকৈ বনাই এতিয়া মই আপোনালোকক দেখুৱাইছোঁ এইখিনি পিহি লোৱা বাঁহগাজ প্ৰথমে মই হালধি অকণমান দি ল'ম যিহেতু অকণমান ক'লা হৈ যায় কেতিয়াবা বাঁহগাজবিলাক সেইকাৰণে অলপ হালধি দি ল'ব লাগিব তাৰপিছতে নিমখখিনিও দি দিছোঁ নিমখ এচামুচ দি দিছোঁ আৰু এই ভোট জলকীয়াকেইটা কাটি থৈছিলোঁ যে এয়া কাটি লৈছোঁ ভোট জলকীয়াকেইটা দি দিছোঁ আৰু ইয়াত মোক লাগিব নেমু নেমু দিলে সোনকালে টেঙা হ'ব সেই গতিকে নেমু দিব লাগিব নেমু চাৰি চামুচ মানে দি দিছোঁ সৰু চামুচখনে ধৰক তাৰপিছত এইখিনি ধুনীয়াকৈ লৰাব লাগিব মই এখনতে পৰা নাই লৰাই পেলাই দেখুৱাইছোঁ এইখিনি মই হালধিখিনি ধুনীয়াকৈ লৰাই লৈছোঁ আৰু এতিয়া ইয়াত গৰম মিঠাতেল ঠাণ্ডা কৰি দি দিছোঁ ঠাণ্ডা মিঠাতেলো দিব পাৰি কেঁচা মিঠাতেল কিয়নো গোন্ধ এটা ওলাই কাৰণে কেঁচা মিঠাতেল সেইকাৰণে এয়া মিঠাতেল গৰম মিঠাতেল দি দিলোঁ যে ধুনীয়াকৈ লৰাই মই বৈয়ামত ভৰাই দিলোঁ একেবাৰে সহজ এইখিনি এতিয়া বৈয়ামত ভৰাই আপুনি লগে লগে মানে খাব পাৰে এয়া মই বটলত ভৰাই দিলোঁ বাঁহ গাজৰ এচাৰ আপোনালোকে বনাই খাব খুব সহজ আৰু একো মছলাও দৰকাৰ নাই ভোট জলকীয়া কেইটামান বা ভোট জলকীয়া নহ'লেও বেলেগ জলকীয়া দিলেও ভাল লাগে তথাপিতো ভোট জলকীয়াটো বুলি ক'লে অলপ বেছি ভাল লাগে আৰু গতিকে আপোনালোকে বনাই খাবচোন এয়া মই ধুনীয়াকৈ বৈয়ামত ভৰাই দেখুৱাই দিছোঁ আপোনালোকে বনাই খাব ধন্যবাদ